নমস্কাৰ সকলোকে মই মোৰ NB এডুকেশ্যন চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই এই ভিডিঅ'টোত আলোচনা কৰিম অসমীয়া বাক্য ইংৰাজীত কেনেদৰে গঠন কৰিম। আমি অসমীয়া বাক্যবিলাক কেইটামান সৰু সৰু বাক্য আমি ল'ম। সেই বাক্যখিনি আমি ইংৰাজীলৈ কেনেদৰে ট্ৰান্সলেট কৰিম, অৰ্থাৎ অনুবাদ কৰিম। ট্ৰান্সলেট means অনুবাদ। এতিয়া আমি যদি 1 নম্বৰ বাক্যটো লওঁ, সি এটা, এইটো যে 1 নম্বৰ লওঁ, ল'ৰা। এতিয়া ইংৰাজীত এই বাক্যটো আমি যদি ট্ৰান্সলেট কৰোঁ, তেতিয়াহ'লে আমাৰ কি হ'ব? সি মানে হ'ল হি, এটা ল'ৰা মানে বয়। ইংৰাজীত কি কয় তোমালোকে এইটো অলপ মনোযোগ দি শুনাচোন। সি মানে হ'ল হি, এটা মানে হ'ল ল'ৰাটো ইংৰাজীত বয় বুলি কয়। এতিয়া ইংৰাজীত বাক্যটো আমি লিখোঁতে হয়, যদি আমাৰ সি এটা ল'ৰা মানে কি? এই বাক্যটো কি বুজাইছে? সি ল'ৰা হয়। এই হয় কথাটো কি আছে? উজ্জ্বল হৈ আছে। অসমীয়াত হয়তো আমি লিখিব নালাগে, কিন্তু ইংৰাজীত আমি হয় নহয় এই বস্তুটো উল্লেখ কৰিব লাগিব। এইটো তোমালোকে মনত ৰাখিবা। গতিকে হয় বুলি ক'বলৈ হ'লে ইজ বা এম বা আৰ, এইকেইটা অক্সিলাৰী ভাৰ্ব আমাক লাগিব। এইকেইটা অক্সিলাৰী ভাৰ্ব আমাৰ লাগিব। ইজ বা এম বা আৰ বা ৱাজ ৱেৰ, এইটো পাষ্ট টেন্সত ৱাজ ৱেৰ হ'ব তেনেকুৱা। কিন্তু আমি প্ৰেজেণ্ট টেন্সৰ কথাটোকে চাওঁ। ইজ, এম আৰু আৰ, এইকেইটা অক্সিলাৰী ভাৰ্ব লাগিব। মানে অসমীয়াত কওঁতে সি এটা ল'ৰা হয় এনেকৈ ক'ব নালাগে। সি এটা ল'ৰা বুলি ক'লে আমি বুজি পাম যে ল'ৰা সি হয়, সেইটো। গতিকে ইংৰাজীত আমি লিখোঁতে কি লিখিব লাগিব? হি, এইটো ইজটো আহিব তেতিয়া। হি ইজ, তেতিয়া এ বয়। হি ইজ এ বয়, ফুল ষ্টপ। হি পিছতে ইজটো আহিলে, এ বয়, সি এটা ল'ৰা। এনেধৰণে আমি ইজটো লিখিবই লাগিব, কিন্তু অসমীয়াত আমি তাক ব্যৱহাৰ কৰা নাছিলোঁ। হি এ বয় আছিল, কিন্তু ইংৰাজীত আমি লিখোঁতে হি ইজ এ বয়। সেইটো। এতিয়া এই বাক্যটোৰ পৰা আমি আন এটা বাক্য আমি বনাব পাৰোঁ। সি এটা ল'ৰা, সি এটা ভাল ল'ৰা। গতিকে এইটো যদি আমি লিখোঁ 2 নম্বৰ, সি এটা ভাল ল'ৰা। গতিকে সিটো আমি সি জানোৱেই, এটাটো এ, ভালটো হ'ল গুড, GOOD, গুড, ল'ৰাটো বয়। গতিকে কি হ'ল? হি লগত এতিয়া ইজটো আহিব। এইটো হয়তো উজ্জ্বলতা আছিল যে, গতিকে সেই হয়টোৰ কাৰণে হি লগত ইজ আহিব, এম নহয়, আৰ নহয়। গতিকে আমাৰ এইটো কি হ'ব? হি ইজ এ গুড বয়। এতিয়া এইটো বাক্যৰ পৰা আমি লিখিব পাৰোঁ সি এটা বেয়া ল'ৰা। গতিকে আমি তেতিয়া লিখিম হি ইজ এ বেড বয়। হি ইজ এ বেড বয়, BAD, বেড বয়। সি এটা ধুনীয়া ল'ৰা। গতিকে তেতিয়া আমি লিখিব পাৰিম হি ইজ এ বিউটিফুল বয়। হি ইজ এ বিউটিফুল বয়। তেনেকৈ আমি এইটো বাক্য বনাব পাৰোঁ। এতিয়া আমি আন এটা বাক্য লওঁ। সিহঁতে দৌৰি আছে।
এতিয়া এই সিহঁতটো আমাৰ কি দে THEY দে দৌৰি থকাটোক আমাৰ কি বুলি কয় ৰানিং দৌৰি আছে মানে দৌৰি থকা কাৰ্যটো চলি আছে গতিকে এনে দৌৰাটোক ৰান বুলি কয় RUN এতিয়া দৌৰি থকা কাৰ্যটো হৈ আছে গতিকে কাৰ্যটো যেতিয়া চলি থাকে তেতিয়া আমাৰ কি হয় ভাৰ্বটোৰ লগত S বা ES ING যোগ হয় ভাৰ্বটোৰ লগত ING যোগ হয় গতিকে ৰানিং RUNNING তাৰমানে এইটো আৰু এটা N হৈ ING হ'ব গতিকে এতিয়া সিহঁতে দৌৰি আছে মানে কি দৌৰি থকা কাৰ্যটো হয় চলি আছে হা গতিকে দে আৰটো আহিব ARE দে আৰ ইয়াতে আৰটো আমি দিব লাগিব দে আৰ ৰানিং RUNNING দে আৰ ৰানিং এতিয়া আমি যদি এই বাক্যটোত অসমীয়া বাক্যটোত আকৌ যদি আমি এনেকৈ লগাওঁ সিহঁতে ফিল্ডত দৌৰি আছে গতিকে ফিল্ড বা খেলপথাৰত নহয় জানো তেতিয়া আমি ইয়াতে দে আৰ ৰানিং ইন দ্য ফিল্ড এনেকৈ আমি কি কৰিব পাৰিম লগাই দিম কেনেকৈ হ'ব সিহঁতে ফিল্ডত দৌৰি আছে বা খেলপথাৰত ফিল্ডত লিখো সিহঁতে ফিল্ডত দৌৰি আছে এতিয়া এইটো আমাৰ কি হ'ব দে আৰ ৰানিং NNING ৰানিং ইন দ্য ফিল্ড FIELD ফিল্ড এই ধৰণে আমি বাক্যবিলাক সহজ বাক্যবিলাক আমি বনাব পাৰোঁ গতিকে বাক্য বনাব যাওঁতে কিছুমান এনেকুৱা গঠন কৰাৰ কিছুমান ফৰ্মুলা আছে এইখিনি আমি আকৌ পিছৰ ভিডিঅ'ত শিকিম গতিকে তোমালোকে নিয়াৰিকৈ মোৰ ভিডিঅ'বিলাক চাই থাকিবা চাই থাকিলে তোমালোকে কেনেধৰণে বাক্য গঠন কৰিব পাৰি আমি সেইখিনি শিকিবলৈ সক্ষম হ'ম গতিকে তোমালোকে মোৰ ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে ধন্যবাদ থাকিল আৰু মোৰ চেনেলটোত প্ৰথম আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ